আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছোঁ মোৰ আন এটা ভ্লগলৈ। আজি আমি যোৰহাট গৈ আছোঁ, কিবা কিবি অলপ বজাৰ আছে, চাই থাকিব মোৰ সৈতে। আচলতে এই ডাঙৰ ফ্ৰিজ কেইটাহে মোৰ পছন্দ হৈছিলে, তেনেকুৱা এটা ল'বলৈ খুবেই মন আছিলে, কিন্তু আমাৰ কোৱাৰ্টাৰত জেগাৰ অভাৱত মনৰ হেঁপাহ মনতে থাকিলে আৰু ভৱিষ্যতে যদি কেতিয়াবা ঘৰ হয় তেতিয়া আৰু ল'ম আৰু ঘৰৰ কাৰণে আমি ফেনো চাই ল'লোঁ, কাৰণ ল'বলগীয়া হৈয়ে আছে। আৰু এইখন শ্ব'ৰুমখন আছে চেমচাঙৰ, আপোনাৰ গড়আলিতে LG চেমচাং শ্ব'ৰুম বুলি লিখা আছে। ভালেই ৰাখিছে কালেকশ্যন। চেমচাঙৰ শ্ব'ৰুমত আছোঁ, কিন্তু মানে চইজে কৰিব পৰা নাই, কনফিউজ হৈ গৈছোঁ। কাৰ্ড মেষ্টৰে চাইছোঁ চেমচাঙৰ, কোনটো লওঁ, কালাৰবিলাক চবেই ভাল লাগিছে, অকণমান কনফিউজ হৈ আছোঁ। তাৰে কোনোবা এটা ল'ম আৰু। ফ্ৰিজৰ ডেম'টো দিয়কচোন দাদা। ফ্ৰিজৰ ডেমো যেতিয়া আপুনি কাৰ্ড বনাব, ইয়াৰ কাৰ্ড বনোৱাটো হয় ইয়াত আছে প্ৰথম। ইয়াত আপুনি মই প্ৰথমৰ পৰা আপোনাক দেখাই দিছোঁ। ইয়াত দহি কাৰ্ড মেষ্টটো হয়। ইয়াত আপুনি গাখীৰটো দিলে, গাখীৰটো দিয়াৰ পিছত আপুনি উতলাই চেনি দিয়ে বা আপুনি বিনা চেনি খায়, সেইটো আপোনাৰ কথা। চেনি দিলে, দিয়াৰ পিছত পুৰণা অকণমান দহি ইয়াত দি দিব। দিয়াৰ পিছত আপুনি এইটো ইয়াত লক কৰি ইয়াত সোমাই দিলে, সোমোৱাৰ পিছত ইয়াত আপোনাৰ কাৰ্ড বুলি আহি যাব। কাৰ্ডটো যেতিয়া আপুনি ইয়াত পুছ কৰিব, 3 ছেকেণ্ড কাৰ্ড আহি গ'ল। এতিয়া আপুনি চফ্ট বনাব নে ঠিক বনাব, ইয়াত পুছ কৰিলে ইয়াত চেঞ্জ হ'ব। 6 ঘণ্টাত আপোনাৰ দহিটো হৈ যাব। তাৰপিছত যদি আপুনি কনভাৰ্টেবল কৰিব বিচাৰে, এইটো ফ্ৰিজাৰত আপুনি 3 ছেকেণ্ড পুছ কৰি ৰাখিব। ইয়াত আপুনি ইণ্ডিকেট কৰিব কনভাৰ্টেবল। ইয়াত কনভাৰ্টেবল পুছ কৰালৈ চাব, ইয়াত ইণ্ডিকেট কৰিব। আকৌ 3 ছেকেণ্ড যদি পুছ কৰি দিয়ে, তেতিয়া কনভাৰ্টেবলটো ইয়াত বন্ধ হৈ যাব। তেতিয়া এইটো ফ্ৰিজ হৈ গ'ল, এইটো ফ্ৰিজাৰ হৈ গ'ল। আৰু যেতিয়া আপুনি পুছ কৰি কনভাৰ্টেবল কৰিব, গোটেই পাৰ্টটো আপোনাৰ ফ্ৰিজ হৈ যাব। গোটেই পাৰ্টটো ফ্ৰিজ হৈ গ'ল এইটো। আৰু নৰ্মেল ফ্ৰিজটোৰ কাৰণে টেম্পাৰেচাৰ ছেট হ'ব ইয়াত। জাষ্ট ওৱান ইয়াত পুছ কৰিব, ইয়াত আপোনাৰ লাইট জ্বলিব। ইয়াত কিমানত দিলে ভাল হয় বাৰু নৰ্মেল ফ্ৰিজৰ কাৰণে? এতিয়া চব নৰ্মেল ফ্ৰিজ আমাৰ এতিয়া বৰ্তমান গৰমৰ কাৰণে আপুনি 3 দি ৰাখিব। 3 আৰু 5 দুটা দি ৰাখিলে হৈ গ'ল। কাৰণ আপোনাৰ বস্তু বেছি থাকিলে অলপমান বঢ়াই দিব, কাৰণ জাম হৈ থাকিলে কিয় ঠাণ্ডাটো উঠিবলৈ অলপমান টান লাগিব। সেইটো কাৰণে অকণমান আপুনি টেম্পাৰেচাৰটো বঢ়াই দিব, তেতিয়া ই ঠাণ্ডাটো বেছি হৈ থাকিব। আৰু নৰ্মেলি ওপৰতো একো দিব নাই, এইটো ফ্ৰিজ এনে নৰ্মেল পুছ কৰিলে এইটোত আপোনাৰ ফ্ৰিজৰ কাৰণে, ওপৰৰ ফ্ৰিজাৰৰ কাৰণে এইটো টেম্পাৰেচাৰ আপোনাৰ -ৰ পৰা -15 ডিগ্ৰীৰ পৰা 23 ডিগ্ৰীলৈকে ওপৰৰ ফ্ৰিজত আপুনি টেম্পাৰেচাৰটো ছেট কৰিব পাৰে। নৰ্মেল ফ্ৰিজত যেতিয়া ফ্ৰিজ এনে আকৌ এইটো পুছ কৰি দিলে, তেতিয়া আপোনাৰ পাৰ্টটো চেঞ্জ হৈ গ'ল। ইমান বাকী আপোনাৰ ঘৰত যাব মানুহ। ফ্ৰিজ লোৱা হৈ গ'ল, কাৰ্ড মেষ্টৰে ল'লোঁ, এতিয়া পে'মেণ্টৰ কাম কৰি আছে। তাৰপিছত আৰু কিবা কিবি কাম আছে, তাত যাম এতিয়া। এতিয়া আমি আছোঁ যোৰহাটৰ শ্ৰী ফাৰ্ণিচাৰত। সৰু এখন চেণ্টাৰ টেবুল লাগে, চেণ্টাৰ টেবুলখন ল'বলৈ আহিছোঁ, কিন্তু বস্তুবোৰ দেখি ইমান ভাল লাগিছে, কোনখন লওঁ কোনখন নলওঁ তেনেকুৱা লাগিছে। মানে বস্তুবোৰ দেখিলে ল'বলৈ মন যায়, কিন্তু আমাৰ কোৱাৰ্টাৰত জেগা নাই যে থ'বলৈ, বহুতেই ল'বলগীয়া আছে। কিন্তু এতিয়া নহ'ব আৰু, ঘৰ হ'লেহে হ'ব আৰু। ইমান ডাঙৰ শ্ব'ৰুম এটালৈ গৈ যদি মোৰ পচন্দ নাই হোৱা বুলি কওঁ, মিছা কোৱা হ'ব। পচন্দ হৈছিলে, কিন্তু মানে মোৰ যিটো চাইজৰ লাগে সেই চাইজৰ নাছিলে, গতিকে আমাৰ সেইদিনাখন উইণ্ড' শ্বপিংহে কৰা হ'ল। বহুত বেছি ডাঙৰ আছিলে বা বহুত সৰু আছিলে, গতিকে নহ'ল আৰু। লাষ্টত গৈ আমি নভালেও গ'লোঁ, নভাটো নাপালোঁ, সেই একেই কথা। আৰু সময়ৰ অভাৱৰ কাৰণে আৰু কেইখনমান ভাল ফাৰ্নিচাৰ মানে শ্ব'ৰুমলৈ আমি যাবলৈ থাকিলে, সময়ে নাপালোঁ। গতিকে কেতিয়াবা আকৌ গ'লে মানে চাব লাগিব, চাওঁচোন কিয়। আৰু এইকেইখন আমাৰ পচন্দ হৈছিলে, কিন্তু কালাৰবোৰ অকণমান ফেড হোৱা যেন লাগিলে, গতিকে আমি নল'লোঁ, ল'বলৈ ভয় লাগিলে। পাছত যদি আকৌ কালাৰবোৰ গুচি যায়, আকৌ ৰং কৰা ঝঞ্ঝট, গতিকে নল'লোঁ আৰু। সেইটো কাৰণে চেলুনলৈ গৈ থাকোঁতেই ৰাস্তাতে গণপতি বাপ্পাৰ দৰ্শন হৈ গ'ল, আৰু বাপ্পাক বিসৰ্জন দিবলৈ লৈ গৈ আছিলে। বৰ ভাল লাগিলে বাপ্পাৰ দৰ্শন কৰি। এয়া এতিয়া মই 2nd ফ্ল'ৰত থকা জেকলিন ইউনিচেক্স চেলন এণ্ড একাডেমীলৈ আহিছোঁ। বহুত ভিৰ আছে আজি,
কাৰণ পূজা পাইছেহি আৰু আগতে এবাৰ মই এইখন চেলুনতে মেৰুন কালাৰটো কৰিছিলোঁ গতিকে সেইটো কালাৰ মোৰ ভাল লাগে কিন্তু এবাৰ সেইটো নকৰোঁ ভাবিলোঁ ব্ৰাউন কালাৰটোকে কৰোঁ হাইলাইট কৰিছোঁ যেতিয়া চুলিত অকণমান দেখা পাব লাগে আচলতে কিছুমান কালাৰ আছে যিবিলাক কৰিলে একেবাৰে দেখা পোৱা নাযায় গতিকে তেওঁলোকেও সাজেষ্ট কৰিলে যে এইটো কালাৰকে আপুনি কৰক গতিকে তেওঁলোকৰ ওপৰত বিশ্বাস কৰি মই কৰিবলৈ দিলোঁ আৰু তেওঁলোকৰ পেজৰ বাবেও মেনেজাৰে মোৰ ভিডিঅ' ৰেকৰ্ডিং কৰিলে আৰু ফটো ল'লে আপলোড দিব চাগে আৰু কামবিলাকৰ আচলতে পাৰফেকশ্যন আছে লাহে লাহে কৰে ছাৰ্ভিচ খুব ভাল সকলোৰে ছাৰ্ভিচ ভাল আৰু মোৰ এটা ষ্টিপত 250কে ল'লে দামটো অলপ কম হয় লৰিয়েলৰে কৰিছোঁ কিছুমানত আকৌ দামটো অলপ বেছিকৈ লয় কিছুমানত 350 তেনেকৈও লয় গতিকে আপোনালোকে কেতিয়াবা কৰোঁ বুলি ভাবিলে আপোনালোকে কম্পেয়াৰ কৰি চাব পাৰে এটা ক্লায়েণ্টৰ লগত কেইবাজনো মানুহ লাগি থাকে আৰু খুব ধুনীয়াকৈ মানে কৰে একাগ্ৰতাৰে কামখিনি ভাল লাগে আৰু মই আচলতে 6টা ষ্টিপ লৈছিলোঁ কিন্তু তেওঁলোকৰ ফালৰ পৰা এটা মোক ফ্ৰীকৈ দিলে গতিকে মোৰ 7টা ষ্টিপ হ'ল আৰু এই সাইডৰ যেটো এতিয়া বৰ্তমান কৰি আছে হেতু তেওঁলোকৰ ফালৰ পৰা দিছে বুলে মোৰ কালাৰ কৰি হৈ গ'ল এতিয়া আধা ঘণ্টামান ৰখিব লাগিব ইয়াৰ পাছত ওয়াশ হ'ব ওয়াশৰ পাছত আকৌ কি কৰে চাই থাকক উলিয়াই দিয়া লগত ওলাই যাব ভাল হে চেম্পুটো দি লওক ভালকে এটা কিন্তু হৈ আছে কালাৰটো এনে কেনেকুৱা লাগিব জানো হৈ গৈ ভালে লাগিব ব্লক কালাৰ আগতে মই কৰিছিলোঁ 2018 মানত কৰিছিলোঁ এবাৰ এইবোৰ আৰু গ'ল আৰু কাটি কাটি কালি ব্লগ চাপ জাহ্নবী পাই যাবা মোৰ 11টা হৈছেহে ব্লগ ধুনীয়াকৈ ওলাইছা তুমি ধুনীয়াকৈ হাঁহি দিলা যে ভাল লাগিছে অকণমান হাঁহি নৰ্মেলকৈ থাকিলে ভাল লাগে ন এতিয়া মানে মই মানে কথাবিলাক দিব পৰা নাই কেলে হেৰি চলি আছে যে গান চলি আছে সেইকাৰণে চব হোৱাটছএপত কৰিবগৈ লাগিব হেয়াৰ কালাৰ হেয়াৰ ৱাছ কৰি হৈ গ'ল এতিয়া স্পা কৰিবলৈ লৈছে এতিয়া মই স্পা কৰাই আছোঁ কালাৰ কৰিলে স্পাটো কৰিবই লাগে অতি প্ৰয়োজন আৰু বহুতে স্পা কৰিছে অভিজ্ঞতা হৈছে আৰু বহুতে এতিয়াও দেখা নাই বা নাজানে কেনেকৈ কৰে তেওঁলোকে চাই ল'ব পাৰে আৰু স্পাটো আমাৰ চুলিখিনিক মানে ডেমেজ হোৱাৰ পৰা বচাই ৰাখে গতিকে প্ৰতি মাহতে এবাৰ স্পা কৰাটো অতিকৈ প্ৰয়োজন স্পা হৈ যোৱাৰ পাছত হেয়াৰ ৱাছ কৰি এতিয়া মোৰ হেয়াৰ কাট কৰিছে আৰু হেয়াৰ কাট কৰোঁতে সদায় অকণমান ভয় লাগে কিজানিবা অকণমান বেছিকৈ ছুটি হৈ যাব নেকি গতিকে মোৰ সদায় চুলি কাটোতে অকণমান ভয় এটা থাকেই কিজানিবা বেছি ছুটিয়ে হৈ গ'লে কি হ'ব এনেকুৱা এটা মনতে লাগে মই বাৰে বাৰে কৈ থাকোঁ বেছি ছুটি নকৰিবলৈ ফাইনেল লুকটো চাই লওঁ আহক কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব দেই এতিয়া যাবলৈ ওলাইছোঁ যোৱাৰ আগতে এই চেলুনৰ মেনেজাৰগৰাকীৰ লগত আপোনালোকক অকণমান চিনাকি কৰি দিওঁ আৰু চেলুনখনো চিনাকি কৰি দিওঁ আৰু কি অফাৰ কিবা কিবি যদি চলি আছে পূজাৰ এতিয়া আহি আছে গতিকে তেওঁৰ পৰা সবিশেষ জানি লওক ভালকৈ হেল্ল' এভৰিৱান আমাৰ জেকলিন চেলুন একাডেমীলৈ আপোনালোক সকলোকে আমন্ত্ৰণ জনাইছোঁ আমাৰ অলৰেডি পূজা অফাৰখিনি ষ্টাৰ্ট হৈ গৈছে ষ্ট্ৰেটনিং 3000 স্মুথিং 3500 আৰু ৰিবণ্ডিং 4000 হেয়াৰ স্পা 600 চলি আছে সকলো আহক
পূজাৰ উপভোগ কৰক। আহক আমাৰ ইয়ালৈ। আমাৰ এড্ৰেছটো হৈছে নিউ মেডিকেল বিল্ডিং 2nd ফ্ল'ৰ LT ৰোড অপজিট চক বজাৰ। ঠিক আছে, থেংক ইউ। আপোনালোক সকলোৱে আহিব পাৰে যদি ইচ্ছা কৰে। কাৰোবাৰ যদি হেয়াৰ কালাৰ, হেয়াৰ কাট এভৰিথিং ইয়াতে কৰা হয়, খুব ধুনীয়াকৈ কৰে। মই আগতেও আহিছোঁ, 2018 মানৰ পৰা ইয়াত আহিছোঁ। আগতে এবাৰ প্ৰথম হেয়াৰ কালাৰ যেতিয়া মই কৰিছিলোঁ ইয়াতে কৰিছিলোঁ, খুব ভাল মই পালোঁ। গতিকে এইবাৰো আহিলোঁ। পূজাৰ ওচৰত মই এবাৰেই আহোঁ এইখনত, খুব ভাল। গতিকে আপোনালোকে আহিব পাৰে। বহুত দিনৰ পৰা ৰিং লাইট এটা ল'মকৈ ভাবি আছিলোঁ, ফাইনেলি আজি ল'বলৈ আহিছোঁ। কাৰণ যোৰহাট অহা নহয় আৰু আহিলেও কিবাকিবি কাম লৈ অহা হয়, টাইমটো নিমিলে। গতিকে আজি দেৰি হ'লেও আৰু এটা লৈ যাওঁ বুলি ভাবিছোঁ, নহ'লে বহুত প্ৰব্লেম হৈছে ভিডিঅ' বনাবলৈ। এয়া এইখন কাম পৰা লৈছোঁ। মিডিয়াম চাইজৰটোকে ল'লোঁ। ইয়াৰ এটা আনবক্সিং ব্লগ বনাম বাৰু। গড়ালিতে থকা এই ভিভ' প্ৰণয় নামৰ দোকানখনৰ পৰাই ল'লোঁ। আৰু যোৰহাটৰ ক'ত পাই মই নাজানো, ইয়াতে দেখিলোঁ কাৰণে সোমাই দিলোঁ আৰু। আমি এতিয়া বনগাঁও ধাবাত আহিছোঁ। ঘৰ পাওঁতে দেৰিয়ে হৈ যাব, গতিকে ইয়াতে আমি ডিনাৰটো কৰি যাওঁ বুলি ভাবিছোঁ। বনগাঁও ধাবালৈ সোমাই আহি আছোঁ এতিয়া। এইফালে এনেকৈ সৰু সৰু কটেজো বনাই দিছে পাৰে। ইয়াতে হাজবেণ্ডৰ লগৰ ফ্ৰেণ্ডৰ ফেমিলি দুটা লগ পালোঁ, খুব ভাল লাগিলে তেওঁলোকক লগ পাই। জুমন আৰু মই বহি আছোঁ, এওঁ অৰ্ডাৰ দিবলৈ গৈছে। জুমন হাই কোৱা, হাই কোৱা। টোপনি আহিছে তোমাৰ? ৰ'বা দিব ৰ'বা। আমাৰ অৰ্ডাৰ কৰা ডিনাৰ আহি গ'ল। এতিয়া আমি খাওঁ, খাই লৈ সোনকালে ঘৰলৈ যাওঁ আৰু। এয়া জুমনে দেউতাকে আৰম্ভ কৰিয়ে দিলে, ময়ো খাওঁ। বৰ বেছি আমি আজি অৰ্ডাৰ কৰা নাই, যিহেতু ৰাতি এতিয়া। নান অৰ্ডাৰ কৰিছোঁ, বাটাৰ চিকেন, আৰু জুমনলৈ এগ ফ্ৰাইড ৰাইচ অৰ্ডাৰ কৰিছোঁ। গতিকে খাই লওঁ এতিয়া। এতিয়া প্ৰায় 10টাই বাজিব হ'ল আৰু আমাৰ ডিনাৰ কৰা হৈ গ'ল। গতিকে এতিয়া আমি ঘৰলৈ গৈ থাকোঁ। আজি মই মোৰ ব্লগটো ইয়াতে সামৰিছোঁ। আশা কৰিছোঁ আপোনালোকে ভাল পালে। যদি ভাল পালে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। পুনৰ লগ পাম নতুন এটা ব্লগৰ সৈতে। আৰু যদিহে মোৰ চেনেলত প্ৰথম ভিজিট কৰিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব। বাই বাই, গুড নাইট। জুমন এইফালে নাযাওঁ, এইফালে যাওঁ আহা। আমি অকণমান এতিয়া এই বনগাঁও ধাবাতে এনেই ফুৰিছোঁ বাহিৰত। ব'লা এই ঘৰটোলৈ যাওঁ বোলাচোন, ইয়াত কি আছে চাওঁগৈ। ধুনীয়াকৈ ইয়াতো মানুহে লাঞ্চ ডিনাৰ কৰিব পাৰে। বনগাঁও ধাবাৰ এই বাহিৰৰ এইটো যিটো ডাইনিং হল বনাইছে, এইটো ভাল লাগিছে মোৰ। ইমান ধুনীয়াকৈ পেইণ্টিং কৰিছে। ইয়াতে মুকলিকৈ বহি খাবলৈ ভাল। বাহিৰৰ সেউজীয়া পৰিৱেশৰ মাজত এতিয়া গছ গছনি মুখৰ আগত এনেকৈ বহি খাই ইয়াত ভাল লাগিব। কেতিয়াবা ইয়াত দিনত আহিব লাগিব। বনগাঁও ধাবাৰ এইটো হৈছে বাৰ। আৰু এতিয়া আমি যাওঁগৈ আৰু।